স্টুডিওত মই প্ৰিয়াঙ্কা আহিছো খবৰৰ মাজলৈ মুখ্যমন্ত্ৰী খাইখাত সুনীল গগৈ পত্নী ঢকুৱাখানা কাণ্ডৰ ডিএনএ ৰিপৰ্টৰ ওপৰত সন্দেহ সুনীলৰ পত্নী পুষ্পা গগৈ পুষ্পা গগৈ হায়দৰাবাদলৈ যোৱাৰ পৰামৰ্শ দিছে মুখ্যমন্ত্ৰীয়ে পুষ্পা গগৈ খুজুক পাব সহজকে ৰিপৰ্ট চোৱাৰ নিশংক হত্যাকাণ্ডৰ তদন্তক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ পলমকৈ হলেও হত্যাকাণ্ডৰ তথ্য পোহৰলৈ আহিব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ফরেন্সিকৰ বা ডিএনএ এজেন্সি নাই গতিকে আমি হায়দৰাবাদ চি এফ এলৰ ৰিপৰ্টটোক সঁচা বুলি ভাবিয়ে আগবাঢ়িব এমাহদিন পাৰ হৈ গ'ল কিন্তু আপোনাৰ গৃহ বিভাগ এজন মানুহ যেতিয়া বা কোনোবা এটা হত্যা হয় বা কোনোবা মানুহ যেতিয়া নোহোৱা হয় এমাহ এবছৰ কেতিয়াবা তিনি বছৰ পিছতো ক্ৰেক কৰিব সময় লাগে তাৰ সময়সীমা এটা ধৰি আপুনি কাম কৰিব নোৱাৰে কাৰণ মানুহৰ লগত কথা নাই মানুহটো আটাইতকৈ আমাৰ যিমান ধৰাত যিমান প্ৰাণী আছে তাৰ ভিতৰত মানুহে আটাইতকৈ ডাঙৰ বিবেকবান আৰু বুদ্ধিবান গতিকে মানুহৰ লগত আপুনি যেতিয়া কিবা এটা সমস্যা হ'ব তাৰ একদম দহ দিনত উলিয়াই দিম ত্ৰিছ দিনত উলিয়াই দিম তেনেকুৱাটো কথা নাই কিন্তু পুলিচে নিজৰ কাম কৰিব বিশ্বাস ৰাখক সকলো ঘটনাই পুলিচে সমাধান কৰিব পাৰিছে এইটোও কৰিব আৰু এনেদৰে মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে সুনীল গগৈ পত্নীয়ে লগ ধৰিছে আৰু সন্দেহ হৈছে বুলি জানিবলৈ দিছে ডি এন এ ৰিপৰ্টৰ ওপৰত সন্দেহ হৈছে সুনীল গগৈ পত্নী আৰু এই সন্দৰ্ভতে আজি মুখ্যমন্ত্ৰীক লগ ধৰিছিলে আৰু হায়দৰাবাদলৈ যোৱাৰ পৰামৰ্শ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আমি এই বিষয়ে সবিশেষ জানিবলৈ কথা পাতিম আমাৰ সাংবাদিকৰ সৈতে সঞ্জীৱ লাহন আমাৰ লগত আছে ফোনযোগে সংযুক্ত হৈছোঁ আমি সঞ্জীৱ লাহনৰ সৈতে সঞ্জীৱ আপোনাৰ ওচৰলৈ জানিছোঁ শেহতীয়া খবৰ কি আছে এতিয়াও জাহাংগীৰৰ চিহ্নমুণ্ড আৰু সুনীল গগৈৰ কোনো সন্ধানেই লাভ কৰিব পৰা নাই আৰক্ষীয়ে প্ৰিয়ংকা চাওক যে প্ৰথম কথা হ'ল এইটো প্ৰায় এমাহ তিনিদিন হৈ গ'ল এমাহ তিনিদিন হৈ গ'ল ঢকুৱাখানা খাপতীয়া নিকংক হত্যাকাণ্ডৰ আৰু প্ৰথম অৱস্থাত অসম আৰক্ষীয়ে লখিমপুৰ জিলা আৰক্ষীগৰাকীৰ তত্বাৱধানত তদন্ত অব্যাহত ৰাখিছিল আৰু শেহতীয়াকে যোৱা 29 তাৰিখে ইতিমধ্যে সমগ্ৰ তদন্তৰ যি দায়িত্ব সেয়া চি আই ডিক অৰ্পণ কৰিছে সেই কথাটো ইতিমধ্যে আমি দৰ্শকসকলক জনাইছো কিন্তু আজিলৈকে চাওক যে এমাহ তিনিদিন পাৰ হৈ যোৱাৰ পিছতো ঢকুৱাখানাৰ সেই নিসংস হত্যাকাণ্ডটোৰ কোনো ধৰণৰ ৱাদি যেন পোৱা নাই অসম আৰক্ষী তথা চি আই ডিয়ে ঠিক তেনেকুৱাই হৈছে কাৰণ এতিয়ালৈকে মৃতদেহৰ যিটো মৃতদেহ তাত পোৱা গৈছিল অৰ্ধদগ্ধ মৃতদেহ তাৰ চিহ্নমুণ্ড বা সুনীল গগৈ ক'ত আছে কোনো ধৰণৰ তথ্য এতিয়ালৈকে অসম আৰক্ষীয়ে উলিয়াব পৰা নাই আৰু আজি এই ঘটনা সন্দৰ্ভত সুনীল গগৈ পত্নী পুষ্পা গগৈ যেতিয়া নেকি মুখ্যমন্ত্ৰীগৰাকী ডিব্ৰুগড়ৰ পৰা মাজুলীলৈ আহিছিল কণ্টেক্টসমূহৰ কাৰণে ঢকুৱাখানাত তেওঁ নামি মাকমৰা মাথাউৰি যি 0 পইণ্ট সেই পৰিদৰ্শন কৰিছিলে চিচি টেকেলিফুটা মাথাউৰি পৰিদৰ্শন কৰিছিলে আৰু তাৰ মাজতে সুনীল গগৈ পত্নী পুষ্পা গগৈ মুখ্যমন্ত্ৰীগৰাকীক লগ কৰিছে লগ কৰি সমগ্ৰ কথাখিনি অৱগত কৰিছিলে যে এতিয়ালৈকে এই ঘটনাটোৰ বিষয়ে আৰক্ষীয়ে একো কৰিব পৰা নাই কিন্তু সেই সঞ্জীৱ এই মুহূৰ্তত ধন্যবাদ জনাইছো পৰৱৰ্তী বাতৰিত আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম ধন্যবাদ জনাইছো মুম্বাইত ভাৰতীয় ক্ৰিকেটৰ বিজয় ৰেলী নাৰ্মিন পইণ্টৰ বিশাল বিজয় ৰেলীৰ প্ৰস্তুতি টি টুৱেণ্টি বিশ্বকাপ জয়ক লৈ বিজয় ৰেলী মুম্বাইৰ পথৰ দুই কাষে ক্ৰিকেট অনুৰাগীৰ ভিৰ পৰিলক্ষিত হৈছে খোলা বাছত উঠি বিজয় ৰেলীৰ অংশ লৈছে ৰোহিত বাহিনীয়ে দিল্লীৰ পৰা মুম্বাইলৈ ভাৰতীয় ক্ৰিকেট দল প্ৰধানমন্ত্ৰীক সাক্ষাতৰ পাছত মুম্বাই অভিমুখে ক্ৰিকেট দলটো কিছু সময় পিছতে উপস্থিত হ'ব মুম্বাই বিমানবন্দৰত আৰু সকলোৱে অপেক্ষা কৰিছে পথৰ দুয়োকাষে অনুৰাগীসকলে ভিৰ কৰিছে টি টুৱেণ্টি বিশ্বকাপত দক্ষিণ আফ্ৰিকা পৰাজিত কৰি ঐতিহাসিক বিজয় সাব্যস্ত কৰিছিল টীম ইণ্ডিয়াই আৰু কিছু সময় পিছতে খোলা বাছত টীম ইণ্ডিয়াৰ দলটোৱে সম্ভাষণ জনাব অনুৰাগীসকলক ইয়াৰ পিছতে ৱাংখেৰে ষ্টেডিয়ামত ভাৰতীয় দলটোক জনোৱা হ'ব সম্বৰ্ধনা घाट को पर
लाइन बहुत टाइम से खड़े थे, अभी भी आने मिला, मजा आ रहा है बहुत। जय श्री राम, जय इंडिया, भारत माता की जय। बरेचसे लोक आहे जिकडे टीम इंडियाला चिअरअप करायला आलेले आहे, आणि काही लोक जे इकडे पाच तासापासून थांबलेले होते, संपूर्ण वानखेडे स्टेडियम जो आहे खचाखच जिकडे भरलेला आहे, अजून पण लोक जो आहे ते आतमध्ये येत आहे, आणि मुंबई पोलिसांनी वानखेडे स्टेडियमवर 10,000 पेक्षा जास्त पोलीस बंदोबस्त इकडे ठेवलेला आहे। आप कहाँ से आए? कांदिवली। किसको चिअरअप करोगे? हार्दिक पांड्या। लाल फूल, नीला फूल, हार्दिक पांड्या ब्यूटीफुल। मुंबई का राजा रोहित शर्मा, फैंटास्टिक फैंटास्टिक। मुंबई का राजा, यू कैन सी द ऑल द पीपल, इंडिया इंडिया। So there are lots of people, there are still coming in the Vankhede Stadium. Kahan se aaye ho? Virar, Virar, Virar. Virar, kitna time? I am very excited right now to see you right now. Bharat Mata Ki Jai! আৰু এনেদৰে বিজয় উল্লাস দেখিবলৈ পোৱা গৈছে। সকলোৰে কিছুসময় পিছতে এনেদৰে খোলা বাছত সকলো অনুৰাগ সম্ভাষণ জনাব, আৰু সেইবাবে সেই মুহূৰ্তলৈ অপেক্ষা কৰিছে সকলোৱে। দেখিবলৈ পোৱা গৈছে বিজয় আনন্দ উল্লাস সেই মুহূৰ্তৰ সময়খিনি নিজৰ প্ৰিয় খেলুৱৈজনক ওচৰৰ পৰা চাব বা দেখিব, তাৰ বাবে এতিয়া সকলোৱে অপেক্ষা কৰিছে। দুয়োকাষে এনেদৰে ভিৰ পৰিলক্ষিত হৈছে। বৃহৎ ৰেলীত অংশগ্ৰহণ কৰি সকলো ক্ৰিকেট অনুৰাগীক সম্ভাষণ জনাব খোলা বাছত উঠি। মুম্বাইৰ পথৰ দুই কাষে এই দৃশ্য দেখিবলৈ পোৱা গৈছে। उन्होंने जो टीम को योगदान दिया है उसके जैसा किसी ने नहीं दिया है। ये आर द वन ऑफ द बेस्ट प्लेयर ऑफ इंडिया। हार्दिक पांड्या ने जो क्लासन का विकेट लिया द टर्निंग पॉइंट ऑफ द मैच, वहाँ से मैच पूरा घूम गया, वहाँ से पूरा मैच घूम गया। जब क्लासन आउट हो गया तो इंडिया को एक उम्मीद आ गई तो यहाँ पे अपन जीत सकते हैं। यहाँ से वहाँ से मैच का पूरा टर्निंग पॉइंट वहाँ से घूम गया मैच का। तो हार्दिक पांड्या का भी बहुत बड़ा योगदान था। मुंबई बहुत खुशी की बात है और हमारी इंडिया जो है আৰু এনেদৰে দেখিব পোৱা গৈছে। কিছু সময় আৰু কিছু সময় অপেক্ষা, কিছুসময় পিছতে উপস্থিত হ'ব ক্ৰিকেট দলটো। ইতিমধ্যে সকলো অনুৰাগীয়ে অপেক্ষা কৰিছে, কিছু সময় পিছতে উপস্থিত হ'ব মুম্বাই বিমানবন্দৰত, আৰু তাৰপিছত বৃহৎ ৰেলীত অংশগ্ৰহণ কৰিব, অনুৰাগীসকলক সমৰ্থন জনাব খোলা বাছত উঠি। এনেদৰে টীমটোৱে সকলো অনুৰাগীক সমৰ্থন জনাব আৰু সেই মুহূৰ্তৰ কাৰণে এতিয়া অপেক্ষা কৰি আছে ক্ৰিকেট প্ৰেমীসকলে। অনুৰাগীসকলক দেখা পোৱা গৈছে আনন্দ উল্লাস সকলোৰে মাজত, আৰু সকলোৱে পথৰ দুয়োকাষে, মুম্বাইৰ দৃশ্যয়ে পথৰ দুয়োকাষে সকলোৱে অপেক্ষা কৰিছে নিজৰ প্ৰিয় খেলুৱৈজনক এবাৰ ওচৰৰ পৰা চাব। ৱেষ্ট ইণ্ডিজ সে ৱাপছ ইয়াহ দিল্লী আয়ে আৰু টীম ইণ্ডিয়া নে জো কৰ দিখাই 2007 কি জিত, মানে ভি ইণ্টাৰভিউ মে বোলি কি 2007 কি জিত টীম ইণ্ডিয়া কৰেগি ৰিপিট, আৰু টীম ইণ্ডিয়া নে ৱেষ্ট ইণ্ডিজ মে বাৰবাডোছ কি ধৰতি পে
T20 वर्ल्ड कप उठाए, मुझे भी सौभाग्य मिला वर्ल्ड कप उठाने को और टीम के साथ ही हम दिल्ली पहुंचे। ये शंख नहीं, ये है जंगे ऐलान, टीम इंडिया सबसे महान। So, ये के कंसेप्चुलाइजिंग तो हमने जिस दिन वो जीत गए थे हमने उसी दिन इसके बारे में सोचना शुरू कर दिया था, बट इसको हमने प्रिपेयर करने के लिए पूरी रात लगाई है। टीम ऑफ शेफ्स, पेस्ट्री शेफ्स एंड ऑल द शेफ्स वर वर्किंग ऑल नाइट, पूरी रात लगा के हमने केक को प्रिपेयर करा है और मॉर्निंग 5:30 ये केक रेडी हुआ है और इसको हम लेके आए हैं। भारतीय क्रिकेट दलक लो विजय रैली, মুম্বাইয়ের নারিমন পয়েন্টত বিশাল বিজয়ের রেলি, বিশ্বজয় বিজয় মহোৎসব সকলে পালন করেছে। টি টুয়েন্টি বিশ্বকাপ এটা এনেদরে আনন্দ উল্লাস দেখব গেছে। ওয়াংখেড় স্টেডিয়ামত ক্রিকেট প্রেমীর ভিড় পরিলক্ষিত হয়েছে। ভারতীয় ক্রিকেট দলক লো বিজয় রেলি আর কিছু সময় পিছতে উপস্থিত হব টিমটি মুম্বাইয়ের নারিমন পয়েন্টেরপরা উলিবা হব বৃহৎ রেলি। এনেদরে বিশ্বকাপ জয়ক লো দেখব গেছে আনন্দ উল্লাস করেছে সকলের মাজত হর্ষ উল্লাস। শ্রেষ্ঠ ইন্ডিয়া আর নিজের নিজের ক্রিকেট প্রিয় খেলোয়াড়জনক সকলে এবার সাবর কারণে এনেদরে ভিড় পরিলক্ষিত হয়েছে। আমি আগবাইছো পুনপটিয়া দৃশ্য, পুনপটিয়া সম্প্রচার আগবাইছো। বৃহৎ সংখ্যক লোকের ভরি পড়েছে এটা নারিমন পয়েন্ট। বরষুণ মুম্বাই কিবা আছে বরষুণতো এনেকুৱা ছাতি লৈ এনেদৰে আনন্দ উল্লাস কৰিছে। পথৰ দুই কাষে এনেদৰে দেখা পোৱা গৈছে মানুহৰ ভিৰ, বৃহৎ সংখ্যক লোকেৰে ভিৰ কৰিছে। আৰু কিছু সময় পিছতে মুম্বাইত উপস্থিত হয় বিজয় ৰেলীত অংশগ্ৰহণ কৰিব আৰু সেই মুহূৰ্তৰ বাবে, সেই মুহূৰ্তৰ সাক্ষী হ'বৰ বাবে এনেদৰে অপেক্ষা কৰিছে লোকসকলে। ইতিমধ্যে দিল্লীৰ পৰা মুম্বাইলৈ ৰাওনা হৈছে আৰু কিছু সময় পিছতে অংশগ্রহণ করব বৃহৎ রেলীত আর সেই মুহূর্তের সাক্ষী হবর বাবে এনেদরে দেখবলে পাওয়া গেছে রাস্তার দুই কাষে অনুরাগী সকলের ভিড়। আর এনেদরে রেলীরে আগবাড়ি গিয়ে ওয়াংখেড়ে স্টেডিয়ামত সম্বর্ধনা জানা হব। দিল্লির মুম্বাইলে ইতিমধ্যে রওনা হয়েছে আর কিছু সময় পিছতে খোলা বাসত উঠি এনেদরে অনুরাগীসকলৰ আগেৰে পাৰ হৈ যাব, এক বৃহৎ ৰেলীৰে এনেদৰে পাৰ হৈ যাব আৰু সেই মুহূৰ্তৰ বাবে এনেদৰে অপেক্ষা কৰিছে অনুৰাগীসকলে। হাতে হাতে প্লে কার্ড, সিরিজ টু ইন্ডিয়া এনেদরে স্লোগান দিয়ে এনেদরে ভিড় করেছে ক্রিকেট প্রেমী সকলে। বহুত খুশি হ্যাঁ, ইন্ডিয়া কাপ জিত কে আ রহে তো খুশি তো হোগা। কোন সা প্লেয়ার আপকা ফেভারিট হ্যায়? রোহিত শর্মা। এক ঝলক পানি কে লিয়ে কব তক খড়ে হো সকতে হ্যায়? আধা ঘন্টা বোল রহে হ্যায়, অভি পতা নাহি কিতনা টাইম লাগেগা। हम लोग इधर से आए अंधेरी से, बहुत खुशी है। अभी टीम इंडिया यहाँ पर आ रही है तो सब लोगों में उत्साह आपको दिखाई दे रहा है तो हमको भी बहुत खुशी है। टीम इंडिया अभी आ रही है, मेरा मुंबई का राजा रोहित शर्मा। यस, so my name is Jasmine Shah. Jasmine Shah, the Indian team is arriving here with the T20 World Cup trophy. What does it mean to you, an ICC trophy after 11 years? It means everything to me. I think it's about 1.4 billion fans and we were waiting since very long. We were reaching each and every knockout of each and every ICC trophy, but we were lagging behind. We were not able to cross that thin line, but this time the Rohit Sharma and the company, they have done it and we are very proud of them.
and let's say Mumbai chala ja, Rohit Sharma, India chala ja, Rohit Sharma. And the main thing I want to say that everyone was talking about Virat Kohli's form, that he is not scoring runs, but the main man has scored the big thing and the big guns fired in the big win finale, and I think we all are very proud of him, and that's it. Mumbai chala ja, Rohit Sharma, India chala ja, Rohit Sharma. And Virat Kohli, we love you so much, we love you man. We know that you two guys are retired, but it is a big farewell from us, and it can be, it cannot be bigger than this. That whole crowd is eagerly waiting for us. We are all waiting for you since 3 p.m. It's already 3 hours. We are waiting for you, man. Come here and just, we want to see you guys. Whoa! Fans are super excited. They want to see their favorite player. They want to see the Mumbai Charaja, Rohit Sharma, Virat Kohli, Jasprit Bumrah, Hardik Pandya. The wait is getting longer for them, but they are not leaving. They are here. Sir, how excited are you for this event? I'm very excited. From my bachpan, I'm waiting for India to lift the cup. I've given the sport so much. It's for me like a religion for me. It's like a god for me, this sport. I was very emotional. I literally cried on the finals. I can't just wait to let them come here. Yes, sir. Yeah. Just want to say the very famous Urdu shayari khudi ko itna kar buland ki khuda apne us bande se puche bol teri raza kya hai. It was a great, great day for us, a glorious triumph, and it's a revenge for World Cup that we had faced. A great, great congrats to Team India and all of Indians. Jai Hind, Jai Maharashtra. India! India! They're trying to express their happiness in every way possible, be it a shayari, be it their chants and everything. But Rohit and Kohli won't play another T20 World Cup, which will happen in India 2 years down the line. How do you see that? That's a heartbreak for, I think, every Indian fans. But that's how you know that each and every player leave their legacy behind, just like Sachin sir did, just like Dada did, just like the bowlers like Srinath and Kumble and Venkatesh Prasad did. But the best thing is, Sachin retired after he gained the World Cup. And the best time for Rohit Sharma and the Virat Kohli, that they're retiring after achieving that silver trophy in our hands. They were very heartbreak that the last year we couldn't get to the finals. But when we see that the crying faces, the big men were crying on that day in Ahmedabad, that it is the best thing, that the best thing about the time is it changes. Yes. And that is changed for us. That the game was almost gone through our hands. But thanks to Bumrah and company, the Pandya, and I must show that the Hardik Pandya, we love you, boy. We love you very much. We know that the last 6 months were very crucial for him. Very bad he was going around. But now he has proved himself. The whole Indian team has proved himself. And we are very proud of you, boys. Just come and we are waiting for you to see you. Yes! India! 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 Well, the excitement is here, it's definitely here. But if I tell you, if you are given a chance to give a message to Rohit or Kohli, what do you have to say to him? I think I'd wish him a very happy retirement. And as you can see, the Indian team are coming and the sun has shown up. So, it's a very proud moment for us and whole India. And we are happy to be here and celebrate it with them. Which is your favorite memory from the World Cup? There were a lot of matches, Pakistan game, Australia game, final. I think the Surya Kumar catch. It's the World Cup. It's always a whole bunch of all the players coming in here. And the very favorite incident which I saw at the last World Cup is the Surya Kumar shot. The way he had just catched it up, the way he had just balanced it, and apart from that, the way he had just mental stability which he has, and apart from that, very, very crucial is the captainship of Rohit Sharma, one of the very greatest player we have got in India after Sachin Tendulkar, after Virat Kohli. I'm really proud of it. Thank you so much. We should not forget the great Rahul Dravid. It was him in 2007 that he was heartbroken. The India was exit in the first round, and all the big men were crying that man. And now, the same venue, the same country, he has got the World Cup in his hand. And if you see the video that when the Virat Rahul Dravid held that World Cup in his hand, we can see that he was just shouting like a small baby. Yeah. So that what mean to us and the whole country. We are very proud of you, Rahul Dravid. We are very proud of you. It is just not a game for all of India. It's just an emotion. That's why all the people here are gathered. It's a religion and absolutely. The gathering here tells you. Heart and soul to this game. Yeah, the gathering here tells you the love that fans have for the team. And Jasprit Bumrah, one message for Jasprit Bumrah. Jasprit Bumrah is boom, boom, Bumrah. Boom, boom, boom. Boom, boom, boom. Boom, boom, boom. I just want to say, if
God doesn't exist. I have saw a Bumrah. I have saw the godliness in Bumrah. I have saw the spark in Bumrah. The way he had just played it. I'm just really proud of it, man. He had just got that solidness. Thank you. Yeah. Okay, thanks. এনেদৰে ভাৰতীয় ক্ৰিকেটৰ বিজয় উৎসৱ মুম্বাইত দেখিবলৈ পোৱা গৈছে। আনন্দমুখৰ পৰিৱেশ, উখল মাখল পৰিৱেশে, উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে। নাৰিমন পইণ্টৰ দেখিবলৈ পোৱা গৈছে সেই দৃশ্য। ইতিমধ্যে 3 ঘণ্টা ধৰি অপেক্ষা কৰিছে অনুৰাগীসকলে, আৰু সেই মুহূৰ্তৰ কাৰণে এতিয়া অপেক্ষা কৰিছে সকলোৱে, সোনকালে যেন আহি পায় প্ৰিয় ক্ৰিকেটাৰসকল, এবাৰ যাতে ওচৰৰ পৰা দেখিব পাৰে তাৰ বাবে এনেদৰে অপেক্ষা কৰি আছে। ৰাস্তাৰ দুই কাষে ভিৰ পৰিলক্ষিত হৈছে, বহু সময় ধৰি অপেক্ষা কৰি আছে। মাজে মাজে বৰষুণ আহিছে, কিন্তু বৰষুণকো নেওচি এনেদৰে অপেক্ষা কৰি আছে। পথৰ দুই কাষে দেখিবলৈ পোৱা গৈছে ক্ৰিকেট অনুৰাগীসকলৰ ভিৰ। এক পাৰ ভঙা উচা, এক উখল মাখল উৎসৱমুখৰ পৰিৱেশ বিৰাজ কৰিছে এতিয়া নাৰিমন পইণ্টত। দিল্লী বিমানবন্দৰৰ পৰা আৰু মুম্বাইত কিছু সময় পিছতে আহি উপস্থিত হ'ব, আৰু তাৰপিছত এক বৃহৎ ৰেলীত অংশ ল'ব ক্ৰিকেট টীমটোৱে, আৰু সেই মুহূৰ্তৰ সাক্ষী হ'বৰ বাবে এনেদৰে অপেক্ষা কৰিছে এতিয়া অনুৰাগীসকলে। আহিছোঁ পৰৱৰ্তী খবৰলৈ। অৱশেষত গ্ৰেপ্তাৰ হৈছে পলাতক শামসুল ইছলাম ওৰফে বাবুল আলী। ঢেকিয়াজুলিত সংঘটিত পঞ্চমটো নাৰী নিৰ্যাতনৰ সৈতে জড়িত শামসুল এগৰাকী বিবাহিতা হিন্দু মহিলাক চলাইছিল যৌন নিৰ্যাতন। ঘটনাৰ দিন ধৰি আত্মগোপন কৰি আছিল অভিযুক্ত শামসুলে। গুৱাহাটী আদাবাৰীত অভিযান চলাই গ্ৰেপ্তাৰ কৰা হৈছে শামসুলক। আজি তেজপুৰ দণ্ডাধীশৰ আদালতত হাজিৰ কৰোৱা হৈছে শামসুলক। নুমলীগড়ৰ মহুৰামুখত ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে। ব্ৰহ্মপুত্ৰ নাও দুৰ্ঘটনাগ্ৰস্ত হৈ 2 কিশোৰৰ মৃত্যু হৈছে। নাও দুৰ্ঘটনাত মৃত্যু হৈছে লাহন মাহিলী পাপুলু দাসৰ। বানৰ মাজতে মাছ চাপৰিত নাও দুৰ্ঘটনাটো সংঘটিত হৈছে। টুলুঙা নাওখনত আহিছিল কিশোৰসহ 5 যুৱক, আৰু 3 যুৱকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে স্থানীয় ৰাইজে। ধৰা ব্ৰহ্মপুত্ৰত টুলুঙা নাৱেৰে ঘাঁহ আনিবলৈ গৈছিল যুৱকৰ দলটো, আৰু দুৰ্ঘটনাত মৃত্যু হৈছে 2 যুৱকৰ। এটাৰ নাম হৈছে ৰাজ দাস আৰু বাকী 2 হৈছে লাহন মহালী আৰু পাপুল দাস। গোটেইকেইজনৰ বয়স 14 হয়। তাৰে ভিতৰত আপোনাৰ 2 আমাৰ লাহন মহালী আৰু পাপুল দাস, তেওঁলোক অলৰেডি ব্ৰড ডেড হয়। আৰু এজন যোন ৰাজ দাস আছে, তেওঁৰ কণ্ডিশ্যনটো প্ৰথমতে বেয়া আছিলে, কিন্তু ইয়াত আমি অকণমান প্ৰিলিমিনেৰী ট্ৰিটমেণ্ট কৰাৰ পাছত অকণমান ষ্টেবল হৈছে। অক্সিজেন চক্সিজেন দিয়াৰ পাছত অলপমান ষ্টেবল হৈছে। আমি কেছটো যোৰহাটলৈ এতিয়া আমাৰ 108 আমি পঠাই দিছোঁ। বাকীখিনি আৰু তেওঁলোকে হেৰি কৰিব। বোকাখাটৰ বংপলত অধিক ভয়াবহ বান পৰিস্থিতি। NDRFৰ তৎপৰতাত উদ্ধাৰ হৈছে 2 প্ৰসূতি। ভয়ংকৰ পৰিস্থিতিৰ মাজেৰে উদ্ধাৰ হৈছে মহিলা 2। উদ্ধাৰৰ পাছত সুকলমে এটি সন্তানো জন্ম দিছে এগৰাকী মহিলা। NDRFৰ তৎপৰতাত শলাগ লৈছে বান আক্ৰান্ত ৰাইজে। বানপানীটো পূৰা বাঢ়িলেতো, তাৰপিছত বাঢ়ি পেলাই মানে ৰাতিটো মাথাটো ছিগিলে। মাথাটো ছিগাৰ পাছত আকৌ ব্লক ৰাস্তাটো ছিগি গ'ল। তাৰপিছত গাড়ীটো অহা যোৱা ৰাস্তা নাইকিয়া হৈ গ'ল, মানুহ বহুত বিপদত পৰিবলগীয়া হয়। তাৰপিছত আশাতে ফোন কৰিলে আৰু তহঁতকেইটা যাব লাগিব 2, আমাৰ ৰিৰি গাঁৱৰ ৰিৰি কলিয়াখনি আৰু। তাৰপিছত আৰু ওলালোঁ, আৰু যাব লাগে বুলি কৈছে ওলালোঁ। আৰু পানী পূৰা হৈ গ'ল, চাং ডুবিলে, বৰ চাং ডুবিলে। উদ্ধাৰ কৰিছিল, পূৰা একদম মজা পাইছিলোঁ, পূৰা ফূৰ্তি হৈ গ'ল মোৰ। ভাল লাগিছে, হৈ গ'ল আৰু তেওঁ এতিয়া ছিগিল হৈ, কেছটো ছিগিল হৈ গ'ল, এতিয়া পূৰা মন ফূৰ্তি লাগিলে। খোৱাঙৰ বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নাৱেৰে বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। বানাক্ৰান্তক যাৱতীয় সুবিধা প্ৰদানৰ আশ্বাস দিয়ে সৰ্বানন্দ সোণোৱালে। ক্ষতিগ্ৰস্ত সকলো মাথাউৰি নিৰ্মাণৰো আশ্বাস কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ। বান কিছু কমিছে যদিও কমা নাই বানাক্ৰান্তৰ দুৰ্দশা। বৰ্তমান অসমত বানপানী পৰিস্থিতিয়ে যথেষ্ট
রাইজক জয়াতো ভোগাইছে গতিকে এই অবস্থাটো আমি বুঝ লবর বাবে নির্বাচিত জনপ্রতিনিধি সকলে তিনি নিশায় রাইজক লগতই চেষ্টা চলাই আহিছে আর অসম সরকারে যাবতীয় সাহায্য প্রদান করার নিমিত্তে যৎপূর্ণাস্তি চেষ্টা চলাই আহিছে গতিকে অসমৰ অন্যান্য ঠাইৰ লগতে খোৱাং সমষ্টিটো বহু বেছি বানপানী হৈছে যাৰ ফলত ৰাইজেতো ক'ব বিচাৰে যে আটাইতকৈ যোৱা বহু বছৰৰ পাছত বেছি বানপানী এবাৰ তেখেতসকলে প্ৰত্যক্ষ কৰিছে আৰু যাৰ ফলত হাজাৰ হাজাৰ লোক ক্ষতিগ্ৰস্ত হৈছে গৰু ম'হো উটি গৈছে গতিকে ৰাইজৰ ক্ষয় ক্ষতিৰ সন্দৰ্ভত ৰাজ্য চৰকাৰেও সমীক্ষা চলাব আৰু আমাৰ জনপ্ৰতিনিধি মৰা খোৱাং সমষ্টি চক্ৰধৰ গগৈ ডাঙৰীয়া প্ৰথম দিনটোৰ পৰাই তিনি নিশাই ৰাইজক লগত লৈ ইয়াত খেতিগ্ৰস্ত ৰাইজৰ অৱস্থাৰ বুজ লৈছে আৰু যিবিলাক আশ্ৰয় শিবিৰ আছে সেই শিবিৰবিলাকতো যাৱতীয় খাদ্যবস্তুৰ লগতে ঔষধ সামগ্ৰী যোগান ধৰিছে বহু খাদ্যও যোগান ধৰা হৈছে গতিকে মই তিনিটা ৰিলিফ কেম্প আজি খোৱাঙত ভ্ৰমণ কৰিলোঁ ক্ষতিগ্ৰস্ত ৰাইজৰ সৈতে মত বিনিময় কৰিলোঁ তেখেতসকলকো মই সুধিলোঁ তেখেতসকলে কৈছে যে আমি সকলোবিলাক চৰকাৰৰ সাহাৰ্য নিয়মমতে পাই আছোঁ গতিকে মই আশা ৰাখিছোঁ বানপানী শুকোৱাৰ লগে লগে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা যিটো নিয়ম হয় সমীক্ষা চলাব সমগ্ৰ অসমতে আমাৰ খেতিয়ক ৰাইজৰ বিভিন্ন ঠাইত বসবাস কৰা ৰাইজৰ যিখিনি ক্ষয় ক্ষতি হৈছে তাৰ ওপৰত প্ৰতিবেদন প্ৰস্তুত কৰি কেন্দ্ৰীয় চৰকাৰলৈ পঠিয়াব আৰু কেন্দ্ৰীয় চৰকাৰে তাৰ ভিত্তিতেই ৰাজ্য চৰকাৰক সকলো ধৰণৰ সহযোগিতা আগবঢ়াব ইফালে তিনিচুকীয়াত বান পৰিস্থিতি বুজ ল'লে সৰ্বানন্দ সোণোৱালে গুইজান পৰিদৰ্শন কৰে ডিব্ৰু নদীৰ খহনীয়া গুইজানৰ পৰা মুলুক গাঁৱলৈ নাৱেৰে খহনীয়া পৰিদৰ্শন কৰিলে সৰ্বানন্দ সোণোৱালে ক্ষমা খুজিলে অভিনেতা যতীন বৰাই কষ্টিউম ডিজাইনাৰ চাওচেং ৰাজকোঁৱৰেও খুজিলে ক্ষমা ইতিহাস থিয়েটাৰৰ এখন বিশেষ পোষ্টাৰক লৈ হৈছিল চৰ্চা লাচিত বৰফুকনৰ সাজপাৰক লৈ হৈছিল বিতৰ্ক যতীন বৰাই পিন্ধা অলংকাৰ আৰু পাগুৰিক লৈ বিতৰ্ক হৈছিল আহোমসকলৰ পৰামৰ্শ লৈ আগলৈ কাম কৰাৰো আশ্বাস ভাইৰেল হোৱা পোষ্টাৰখন আনুষ্ঠানিকভাৱে মুকলি কৰা হোৱা নাছিল এবাৰ যিটো ইতিহাস থিয়েটাৰ 2024-25 বৰ্ষত মহাবীৰ লাচিত নাটকখন মঞ্চস্থ কৰিবৰ কাৰণে আমি ঠিৰাং কৰিলোঁ এই মহাবীৰ লাচিতৰ যিটো বেশভূষা সাজ সজ্জা সেইটোৰ ক্ষেত্ৰত কিছু বিভিন্নজন বিভিন্ন মত প্ৰকাশ কৰিছে আৰু মই সেই চৰিত্ৰটো যেতিয়া অভিনয় কৰি মই সেই সাজ সজ্জা পৰিধান কৰি পেলাই মই ফটো তুলিছোঁ আমাৰ এটাই উদ্দেশ্য হৈছে যে অসমীয়াৰ শৌৰ্য বীৰ্যৰ প্ৰতীক লাচিত বৰফুকনৰ বীৰত্বৰ গাথা আমি নতুন প্ৰজন্মৰ মাজত প্ৰচাৰ আৰু প্ৰসাৰ কৰাটো আমাৰ প্ৰধান কৰ্তব্য আৰু যিখন ফটো লৈ পেলাই অলপ সকলোৱে সেই ফটো এখন ফটো যি ডিজাইনাৰ আমাৰ চাওচেং ৰাজকোঁৱৰে যিখন ডিজাইন কৰি যিখন ফটো দিছিল বা পোষ্টাৰ ওলাইছিল সেইখনত বিভিন্নজনে ভুল আঙুলিয়াই দিছে আৰু আমি ৰাইজৰ প্ৰতি সন্মান জনাই মই এটা কথাই আপোনালোকক ক'ব বিচাৰিছোঁ যে ৰাইজৰ প্ৰতি সন্মান জনাই মই ছটা বছৰৰ পিছত আহিছোঁ মই যতীন বৰাই আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ ইয়াৰ পিছত অনাগত যি আমাৰ ধৰক পোষ্টাৰে হওক বা ৰাইজৰ মাজত আমি যেতিয়া নাটকখন কৰিবলৈ যাওঁ তাৰ আগমুহূৰ্তত প্ৰতিটো মুহূৰ্ততে বিজ্ঞ ব্যক্তি বিভিন্ন দল সংগঠনৰ ব্যক্তিসকলক আমি আমন্ত্ৰণ জনাম জনাই পেলাই তেওঁলোকৰ নিৰ্দেশ পৰামৰ্শমতে আমি কাম কৰিম আৰু তাৰপিছতে আমি নাটকখন প্ৰদৰ্শন কৰিম মই আকৌ প্ৰতিশ্ৰুতি এটা কথা কৈছোঁ সমূহ অসমবাসী ৰাইজক আজি এই যতীন বৰা হৈছোঁ আপোনালোকৰ মৰম স্নেহৰ কাৰণে আপোনালোকৰ ৰাইজে বেয়া পোৱা কাম এটা মই কেতিয়াও কৰিব নোৱাৰোঁ আমি প্ৰতিশ্ৰুতি দিছোঁ ইতিহাস থিয়েটাৰৰ তৰফৰ পৰা অভিজ্ঞ ব্যক্তিসকল যিমান আমাৰ আহোম জনগোষ্ঠীয় যিসকল বিজ্ঞ ব্যক্তি আছে আপোনাৰ দল সংগঠনৰ ব্যক্তি আছে সকলোকে আমি আমন্ত্ৰণ জনাম জনাই পেলাই আমি নাটক বা যিয়ে নহওক তেওঁলোকৰ আমি দেখুৱাম তেওঁলোকৰ নিৰ্দেশ পৰামৰ্শৰ মতে আমি নাটকখন মঞ্চস্থ কৰিবলৈ আগবাঢ়িম সকলোকে অনুৰোধ কৰিছোঁ এনেকুৱা এটা প্ৰচেষ্টা হাতত লৈছে ইতিহাস থিয়েটাৰ সকলোৰে শুভেচ্ছা আৰু সহায় প্ৰয়োজন সকলোৱে আহক সকলো দল সংগঠনে আমাক সহায় কৰক যাতে নাটকখন আমি সুন্দৰভাৱে উপস্থাপন কৰিব পাৰোঁ
ডিব্ৰুগড়ত বানৰ মাজতে বিদ্যুৎপৃষ্ট হৈ দুটি শিশুৰ মৃত্যু হৈছে বগীবিলৰ ধনে কণা দুই ভাতৃ কৰুণ মৃত্যু হৈছে বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে ৰূপম বৰা দিগন বৰা বুধবাৰে নিশা সংঘটিত হৈছে শোকাবহ ঘটনাটো ডিব্ৰুগড়ত বানৰ মাজত বিদ্যুৎপৃষ্ট হৈ মৃত্যু হোৱা লোকৰ সংখ্যা ইতিমধ্যে তিনিজনলৈ বৃদ্ধি পাইছে কিছুদিন পূৰ্বে জলমগ্ন কেন্দ্ৰীয় বিদ্যালয়ৰ হোষ্টেলত বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছিল এজন শিক্ষকৰ মই আছোঁ ভিতৰত সেহেঁত সৌটোৱে ফেনখন মানে লৈ পেলাই হেৰি কৰি আছে তেতিয়া মই আহি পেলাই মই ক'লোহি অবিতা এই ফেনখন তুমি হেৰি নকৰিবাচোন এই এইখনত কিবা হেৰি লাগি আছে তুমি নুচুবা সৌটোৱে এনেকৈ ফেনখন টানি নি পেলাই মানে ফেনখন এনেকৈ টানি পেলাই নি মানে সি তাতে পৰি গ'ল মই ওচৰৰ মানুহ মাতিছো ওচৰৰ মানুহ এজনী আছে আইমনিঅ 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 শুনিছে নুশুনিছে মই নেজানো দুঘণ্টা মানৰ পিছত সিহঁত আহিছে আহি পেলাই যেতিয়া মই ল'ৰাকেইটা তাৰপৰা দাঙি আনি মই মাটি হেৰিয়াত থৈছোঁ হেৰিয়াত থৈছোঁ থৈ পেলাই মই বোলো সিহঁতে মাতিব নেকি এনেকৈ সাধু দাঙি পেলাই মই দাঙিছোঁ আৰু মাত বোলো নাই কপিলী বানে প্লাবিত কৰিছে ন ন অঞ্চল কামপুৰত কপিলী পানীয়ে ছিগিছে পথ কুঁৱৰী আটিৰ পৰা ধেমাজি গাঁও সংযোগী পথ বিচ্ছিন্ন আন প্ৰান্তৰে যোগাযোগ বিচ্ছিন্ন হৈছে প্ৰায় পাঁচখনকৈ গাঁৱত সেই কালবোৰ তেওঁলোকে নকৰিলে আগত পুৰণা হিম পাইপ দুটামান আছিলে সেই তাৰ ওপৰতে ৰাস্তাটো বনাই থৈ গুচি গ'ল যাৰ বাবে আমাৰ গাঁৱৰ সকলো ৰাইজৰ একমাত্ৰ এই গাঁৱৰ পৰা ওলোৱা সোমোৱাৰ পথ এই ৰাস্তাটো আজি শেষ হৈ গ'ল আমি কেইবাৰো এই কালভাৰ্ট এটা লাগে বুলি আমি প্ৰয়াত যোনবছৰ আছোঁ গাঁৱেকো আমি কথাটো অৱগত কৰিছিলোঁ তেখেতে হ'ব বুলি ক'লে কিন্তু তেওঁ কাৰ্যকালত হৈ নুঠিলে নেক্সট আমাৰ এতিয়া এক্সিষ্টিং আমাৰ যিজন বিধায়ক আছে শশীকান্ত দাস ডাঙৰীয়া আমি তেখেতক এখন আবেদন দিছিলোঁ তেখেতে আমাক কিন্তু আশ্বাস দিলে কৈছে মই ইতিমধ্যে 17খন দলং ধৰিছোঁ আৰু নেক্সট ডেট আপোনালোকে এখন দলং ধৰি দিম বুলি কিন্তু আজিও তেখেতে সেইটো হৈ নুঠিল সেইকাৰণে আমি চৰকাৰক আজি সমজুৱাকৈ চৰকাৰক দাবী জনাইছোঁ আৰু অতি সোনকালে এই দলংখন কালভাৰ্টৰ পৰিৱৰ্তে এটা শ্লেপ ব্ৰিজ দিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছোঁ আৰু অনুৰোধ কৰোঁ মানকাছত ভয়াৱহ বান পৰিস্থিতি বিপদ সীমাৰ ওপৰেৰে বৈয়ে আছে ব্ৰহ্মপুত্ৰ মহাবাহু ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে প্লাবিত কৰিছে মানকাছৰ শতাধিক গাঁও ঘৰৰ মুধচলৈ উঠিছে বাহনী পানী মানকাছৰ ভাৰত বাংলা সীমান্তৰ বৰাই আলগা গাঁও পঞ্চায়তৰ শিশুমাৰা খাকৰাছৰ বৰাই আলগা আদি গাঁৱৰ প্ৰায় 2 শতাধিক লোক পৰিছে বানৰ কবলত বানৰ কোবাল সোঁতত উঠি গৈছে শিশুমাৰ চৰৰ কেইবাটাও পৰিয়ালৰ বাসগৃহ ঘৰ দুৱাৰ জলমগ্ন হৈ পৰাত ওখ স্থান বিচাৰি ঢাপলি মেলিছে এতিয়া বান আক্ৰান্ত লোকসকলে প্ৰশাসনেও ইঞ্জিন চালিত নাৱেৰে চলাইছে উদ্ধাৰ অভিযান মানুহৰ বহুত ক্ষয় ক্ষতি হ'ল ঘৰ বাৰী বাঢ়ি বাঢ়ি গৈছে গৈ আছে এতিয়াও কালিতো কোনো ডি চি অফিচৰ পৰা কোনো সহায় কৰা নাছিল আজি পুৱাৰ পৰা 3টা নাও দিছে সেই নাও দি মানুহবিলাক অহা যোৱা কৰি আছোঁ গৰুবিলাক পাৰত লৈ গৈ আছোঁ বেলেগ প্লেটফৰ্মত মানে শ্বিফ্ট কৰাই আছোঁ পুৱাৰে পৰা এনে লাগি আছোঁ খনিয়াৰ পৰা ৰক্ষা পাবলৈ নদীৰ পাৰত প্ৰাৰ্থনা গাঁওবাসী দক্ষিণ কামৰূপৰ ছয়গাঁৱৰ মাকেলিত তীব্ৰ খহনীয়ে ধ্বংস কৰিছে মাটি বাৰী খহনীয়াৰ পৰা পৰিত্ৰাণৰ উপায় বিচাৰি অৱশেষত ভগৱানৰ চৰণত শৰণ ল'লে জনতাই কলহী নদীৰ পাৰত আয়োজন কৰিছে সমূহীয়া প্ৰাৰ্থনাৰ ঈশ্বৰকে শেষ ভৰসা হিচাপে লৈ কলহী নৈৰ পাৰত ধূপ চাকি জ্বলাই মহিলাসকলে জুৰিলে ঘোষা দুদিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত কলহী নদীয়ে তীব্ৰ ৰূপ ধাৰণ কৰিছে বৃহৎ অঞ্চললৈ ভাবুকি মাতি আনিছে কলহী নৈয়ে গৰা খহনীয়াত সৰ্বশান্ত হৈছে মাটি ভেটি মাকেলি গাঁৱৰ দুটা পৰিয়ালৰ বাসগৃহ উচন হোৱাৰ উপক্ৰম ঘটিছে গৰা খহনীয়াত ইতিমধ্যে এটা অংগনবাড়ী কেন্দ্ৰৰ এটা অংশ নদীৰ বুকুত বিলীন হোৱাৰ দিশে আগবাঢ়িছে স্থানীয় ৰাইজে স্থানীয় বিধায়ক আৰু জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাক ঘটনাস্থলী পৰিদৰ্শন কৰিবলৈ দাবী জনাইছে নদীটো বেছি নাছিল পানী আগতে এতিয়া তাৰমানে গৰা খহি খহি গোটেইখিনিয়ে খহি দিয়াল মই বন্ধন গোটৰ পৰা 1,00,000 টকা লোন লৈছিলোঁ লৈ ঘৰটোৰ পিন কাটিছিলোঁ পষ্টিনো বনাইছিলোঁ ভাবিছোঁ ল'ৰা দুটা আছে ঘৰটো ভালকৈ বনাই ল'ম কিন্তু গোটেই হৈ লৈ দিয়াল মই পষ্টিনো আধাতে ভাঙি শেষ কৰি দিলোঁ এতিয়া চালি বান্ধি আছোঁ এইবাৰ মোৰ এইখিনিও শেষ হ'ব লাগিল মই যাম গ'ল মোৰতো ক'তো মাটি নাই গতিকে মোক বিধায়কজনে যিখিনি জানি বুজি কথাখিনি মোৰ শুনিছে
সেইখিনি সহায় কৰি যাতে মই সেয়ে উঠো কিয়ম। এইখন আমাৰ কলহী নৈ, আমাৰ মাকলি গাঁৱৰ মাজেদিয়ে গৈছে নৈখন। আজি আমাৰ মাকলি গাঁৱত যিটো এই নৈখনে যিটো মানে হাৰাশাস্তি কৰি আছে, আমি বিৰাট মানে ক্ষতিসাধন হৈ আছোঁ। আৰু আল্টিমেটলি এই নৈখনত যদি আমাক অসম চৰকাৰে ব্যৱস্থা নলয়, আমাৰ এই মানুহখিনি গোটেই আমি বিপদত পৰিম। সেইকাৰণে আমি অসম চৰকাৰক টানি অনুৰোধ জনাইছোঁ, একেবাৰে মানে বিনম্ৰতে অনুৰোধ জনাইছোঁ, তেওঁলোক আহি আমাৰ এই নদীখন পৰিদৰ্শন কৰি আমাক সুব্যৱস্থা কৰি দিয়ে যেন। এইটো মাই থান ষ্টিল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। স্ট্ৰং মানে মাই থান ষ্টিল।